গুৱাহাটী যি মেট্ৰ' হস্পিটেল আছিলে, মেট্ৰ' হস্পিটেলৰ সন্মুখত এই গুলীচালনা ঘটনাটো সংঘটিত হৈছিলে। গুলীচালনা ঘটনা সংঘটিত হোৱাৰ পিছতে তিনি যি দুৰ্বৃত্ত আছিলে, দুৰ্বৃত্ত হোৱা তিনি লোকে তাৰপৰা পলায়ন কৰিছিল আৰু তাৰে পিছতে মহানগৰ আৰক্ষী তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছিল। আৰু তৎপৰ হোৱাৰ পিছতে কালি দেওবাৰ নিশা তিনি যি অভিযুক্ত, তাৰে তিনি অভিযুক্ত মূল যি সৌৰভ গোৱেংকাক, সৌৰভ গোৱেংকাক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু তাৰে সৌৰভ গোৱেংকাই ইতিমধ্যেই জানিব পৰা অনুসৰি গীতাশ্ৰীৰ সৈতে অবৈধ সম্পৰ্ক থকাৰ কথা জানিব পৰা গৈছিল। আৰু সেই অবৈধ সম্পৰ্ক থকাৰ কথা যিহেতু তেওঁ স্বামীয়ে গীতাশ্ৰীৰ স্বামীয়ে গম পাইছিল আৰু তাৰে পিছতে এনেধৰণৰ ঘটনা সংঘটিত হৈছিল। আৰু ক'ব বিচাৰিম যে এই ঘটনাৰ লগত জড়িত কেৱল এই তিনিজন ব্যক্তি নহয়, ইতিমধ্যে গীতাশ্ৰীৰ মাতৃ আৰু গীতাশ্ৰীৰ লগতে গীতাশ্ৰীৰ পিতৃকো আটক কৰিছে বশিষ্ঠ আৰক্ষী থানা আৰু সুদ্ধ চৈক্যহাতত ৰাখিছে। কিন্তু এই সমগ্ৰ যি ঘটনা গুলীচালনা ঘটনা প্ৰেমজনিত কাৰণতে হৈছিল বুলি এটা কথা স্পষ্টকৈ আৰক্ষীয়ে প্ৰকাশ কৰিছে। আৰু তেওঁলোকৰ গীতাশ্ৰীৰ সৈতে যি সৌৰভ গোৱেংকা আছিলে, সৌৰভ গোৱেংকাৰ দীঘদিনৰ পৰা সম্পৰ্ক থকাৰ কথা ইতিমধ্যে জানিব পৰা গৈছে। আৰু যিটো আচলতে মহানষ্ট তেওঁলোকে জব্দ কৰিছে বা মহানষ্ট যি ব্যৱহাৰ কৰা হৈছিলে, সেই মহানষ্ট বিহাৰৰ সমষ্টিপুৰৰ পৰা আনিছিল। বিহাৰৰ সমষ্টিপুৰৰ পৰা সেই মহানষ্ট এজনে যোগান ধৰিছিল আৰু সেইজন ব্যক্তিকো ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে। আৰু তিনিওকে সোধপোছ ইতিমধ্যে অব্যাহত ৰাখিছে। আৰক্ষীয়ে যিহেতু প্ৰথমতে যি গুলীচালনা ঘটনা সংঘটিত হ'ল, গুলীচালনা ঘটনা সংঘটিত হোৱাৰ পিছত ক্লু লাভ কৰাটো সকলো ধৰণৰ চেষ্টা অব্যাহত ৰাখিছিল। আৰু তেওঁলোকে ক্লু লাভ কৰিছিল যে তেওঁলোকে যি স্থানত গুলীচালনা ঘটনা সংঘটিত হৈছিলে সেই স্থানৰ পৰা তেওঁলোকে যি ইণ্টাৰভিউ ট্ৰেফিক ছিগনেল আছে, ট্ৰেফিক ছিগনেলৰ জৰিয়তে চি চি টিভি কেমেৰাৰ ফুটেজ সংগ্ৰহ কৰিছিল। ফুটেজ সংগ্ৰহ কৰাৰ পিছতেই আটাইতকৈ সহজ হৈ পৰিল আচলতে সেই যি দুৰ্বৃত্তক বা যিজনে গুলীচালনা ঘটনা এই সংঘটিত কৰিছিলে আটক কৰাৰ বা গ্ৰেপ্তাৰ কৰাৰ বাবে। কালি যিহেতু নিশাৰ ভাগত মহানগৰ বিভিন্ন স্থানত তেওঁলোকৰ অভিযান চলিছিল আৰু ভৰলো তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছিলে, ভৰলো বিভিন্ন স্থানৰ পৰা তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছিলে। আৰু তেওঁ যোনজন সৌৰভ গোৱেংকা আচলতে মূল যোনজন কাৰ্পিট বা যি মাষ্টাৰ মাইণ্ড আছিলে এই ঘটনাৰ, তেওঁ গ্ৰেপ্তাৰ কৰাৰ পিছতেই সকলো তথ্য পোহৰলৈ আহিছে। আৰু তেওঁ যিহেতু যি ফাঁচী বজাৰ আছে, ফাঁচী বজাৰত ড্ৰাই ফ্ৰুটছৰ ব্যৱসায় কৰে আৰু তেখেতৰ পুত্ৰীও ড্ৰাই ফ্ৰুটছৰ লগতে ব্যৱসায় লগতে জড়িত কথা থকা কথা আৰক্ষীয়ে এটা কথা স্পষ্টকৈ উল্লেখ কৰিছে। আৰু আজি তেওঁলোকক আৰক্ষী জিম্মাত বিচৰাৰ পূৰ্ণ সম্ভাৱনা আছে। কাৰণ এই ঘটনাৰ লগত ছজন ব্যক্তি ইতিমধ্যে চাব যে ছজন ব্যক্তিক আটক কৰিছে, গীতাশ্ৰীৰ পিতৃকো আটক কৰিছে, আটক কৰি গ্ৰেপ্তাৰ কৰিছে, মাতৃ আৰু গীতাশ্ৰীকো সোধপোছ অব্যাহত ৰাখিছে। আৰু গীতাশ্ৰীৰ পিতৃও এই ঘটনাৰ লগত ক'ৰবাত নহয় ক'ৰবাত জড়িত থকাৰ সম্ভেদ পাই লাভ কৰিছে। আৰক্ষী আৰু যিজন মাষ্টাৰ মাইণ্ড সৌৰভ গোৱেংকাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। আৰু সৌৰভ গোৱেংকাই এই গুলীচালনা ঘটনা সংঘটিত কৰিছিলে। আচলতে সৌৰভ গোৱেংকাই সহায় কৰিছিলে আন এজন লোকে, আৰু যিজন লোকে বিহাৰৰ সমষ্টিপুৰৰ পৰা তেওঁ বন্ধুক যোগান ধৰিছিল। আৰু সমষ্টিপুৰত আচলতে কেনেকৈ বন্ধু যোগান ধৰিব পালে বা সমষ্টিপুৰৰ লগত অসমৰ কি যোগসূত্ৰ আছে বা গুৱাহাটীৰ কি যোগসূত্ৰ আছে, এনেধৰণৰ সকলো বিষয় আৰক্ষীয়ে চাইছে। যদি চাব যায় গুৱাহাটী মহানগৰীত ইয়াৰ পূৰ্বে যিহেতু এটা বছৰ পূৰ্বে ফাঁচী বজাৰত যিটো গুলীচালনা হৈছিলে, য'ত ব্যৱসায়ী এজনক গুলিয়াইছিলে, সেই তাতো কিন্তু যি ৱেপন অনা হৈছিল বা মহানষ্ট অনা হৈছিল সেয়া আছিলে কিন্তু বিহাৰৰ সমষ্টিপুৰৰ পৰা। আৰু লগতে গুৱাহাটীত যিবোৰ আচলতে অস্ত্ৰ যিবোৰ ঘটনা সংঘটিত হৈছে, চেইন চোৰকে ধৰি মোবাইল চোৰ আদি কৰি বা গুলীচালনা যি ঘটনা সংঘটিত হৈছে, তাতে কিন্তু যিবোৰ মহানষ্ট ব্যৱহাৰ কৰিছে সেইবোৰ বিহাৰৰ সমষ্টি পায় বা বিহাৰৰ সমষ্টিপুৰৰ পৰা অনা বুলি জানিব পৰা গৈছে। আৰক্ষীয়ে সেই বিষয়টো চাইছে। আৰক্ষীয়ে ক'ৰবাত নহয় ক'ৰবাত যিহেতু এই কেনেকৈ আনিব পৰা সৰু কৰা হৈছে এই বিষয়টো সকলোবোৰ ধৰণৰ পুংখানুপুংখভাৱে তেওঁলোকে তদন্ত আৰম্ভ কৰিছে। কাৰণ গুৱাহাটী চাব যে বিগত সময়ছোৱাত কেইবাটাও এনেধৰণৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত। গুলীচালনা ঘটনা এটা বছৰ পূৰ্বে যি সংঘটিত হৈছিলে, ফাঁচী বজাৰ এজন ব্যৱসায়ী গুলিয়াইছিলে, য'ত চুপাৰী কিলাৰ ব্যৱহাৰ কৰা হৈছিল, সেই চুপাৰী কিলাৰজনো হৈছিলে বিহাৰৰ সমষ্টিপুৰৰ। আৰু যিটো মহানষ্ট ব্যৱহাৰ কৰা হৈছিলে সেই মহানষ্টটোও আচলতে বিহাৰৰ সমষ্টিপুৰৰে। আচলতে সেই বিষয়ে আৰক্ষীয়ে চাইছে যে আচলতে তেওঁলোকে এনেধৰণৰ সৰু পৰা কৰাত ক'ত নেটৱৰ্কটো ক'ত আছে বা নেটৱৰ্কটো কেনেদৰে গঢ়ি উঠিছে সেই বিষয়ে আৰক্ষীয়ে ইতিমধ্যে অনুসন্ধান কৰিছে। আৰু ইতিমধ্যে আৰক্ষীয়ে যিহেতু তেওঁলোকে প্ৰুফ লাভ কৰিছে, প্ৰমাণ লাভ কৰিছে, কিন্তু আৰক্ষীয়ে তদন্ত খাতিৰত এই কথা ক'বলৈ যোৱা নাই। আৰু যিটো যি ঘটনা সংঘটিত হৈছিলে সেই ঘটনাই চাব যায় এটা সপ্তাহৰ ভিতৰত এই প্লেনিং কৰিছিলে, এটা সপ্তাহৰ ভিতৰত প্লেনিং কৰি মহানষ্ট অনা হৈছিলে সেই বিহাৰ সমষ্টিপুৰৰ পাছত এজন লোকে তেওঁ যুৱকে যোগান ধৰিছিলে, তাৰে পিছতে এই ঘটনাটো সংঘটিত হৈছিলে। কিন্তু এই কথা ক'ব পাৰি যে ইয়াত প্লেন মাৰ্ডাৰ আছিলে, তেওঁলোকে তেওঁ দীঘদিনৰ পৰা ফ'ল' কৰি আছিলে। আৰু যি সময়ত এই ঘটনাটো বা গুলীচালনা ঘটনা সংঘটিত হৈছিলে সেই সময়ত গীতাশ্ৰীৰ লগত সৌৰভ গোৱেংকা ফোনত আছিলে, এটা ফোনত যিহেতু অঞ্জন নাথ আছিলে আৰু আনটো ফোন যিহেতু গীতাশ্ৰীয়ে দুটাকে ফোন ব্যৱহাৰ কৰে, দ্বিতীয়টো ফোনত আছিলে আচলতে সৌৰভ গোৱেংকা। আৰু সৌৰভ গোৱেংকাই গম পাইছিল যে তেওঁ ক'ৰ পৰা আহিছিলে, যি সময়ত তেওঁ গড়চুক পাইছিলে সেই সময়ত তেওঁ সৌৰভ গোৱেংকাই গম পাইছিল যে গড়চুক আছিলে, গড়চুকত অহাৰ পিছতে তেওঁক সেই স্থানত তেওঁলোক আছিলে, তাৰপিছতে এনেধৰণৰ গুলীচালনা ঘটনা সংঘটিত কৰিলে।